নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰি ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী অসম প্ৰদেশ সংখ্যালঘু মৰ্চাৰ সকলো সমিতি ভংগ কৰা হৈছে ভংগ হৈছে ৰাজ্যিক জিলা মণ্ডল সমিতি ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ নিৰ্দেশত সমিতি ভংগ কৰি দিয়া হৈছে সংখ্যালঘু অঞ্চলত ভোট কম পোৱাত এই নিৰ্দেশনা জাৰি কৰা হৈছে বুথ কমিটিৰ সদস্যতকৈ কম ভোট পাইছে বিজেপিয়ে এনে ফলাফলৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰবাৰ জনাইছো যে অসম প্ৰদেশ সংখ্যালঘু মৰ্চাৰ সকলো সমিতি ভংগ ভংগ হল ৰাজ্যিক জিলা মণ্ডল সমিতি ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ নিৰ্দেশত সমিতি ভংগ সংখ্যালঘু অঞ্চলত ভোট কম পোৱাত এই নিৰ্দেশ জাৰি কৰা হৈছে বুথ কমিটিৰ সদস্যতকৈ কম ভোট পাইছে বিজেপিয়ে এনে ফলাফলৰ পিছতে সিদ্ধান্ত বিজেপিৰ আৰু ফালে ৰাজ্যৰ কোভিডৰ ভয়াৱহ সংক্ৰমণক লৈ কঠোৰ চৰকাৰ ৰাজ্য প্ৰশাসনে জাৰি কৰিছে নতুন কোভিড নিৰ্দেশনা বিয়লি 2 বজাৰ পৰা ৰাজ্যজুৰি বলবৎ হ'ল প্ৰশাসনৰ নিৰ্দেশনা 2 বজাৰ লগে লগে ৰাজ্যজুৰি বন্ধ হৈ পৰিল দোকান পোহাৰ বন্ধ হ'ল চৰকাৰী বেচৰকাৰী কাৰ্যালয় সন্ধিয়া 6 বজাৰ পৰা বলবৎ হ'ব নৈশ সান্ধ্য আইন সন্ধিয়া 6 বজাৰ পিছত বাহিৰলৈ ওলাব নোৱাৰিব কোনো লোক মুকলি ঠাইত অনুষ্ঠিত কৰিব নোৱাৰিব কোনো সভা সমিতি 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব বিবাহ অনুষ্ঠানত এই নিৰ্দেশনাৰ পৰা ৰেহাই দিয়া হৈছে অত্যাৱশ্যকীয় সেৱাক লগে প্ৰশাসনৰ নিৰ্দেশনা বলবৎ হৈছে সকলো দোকান পোহাৰ ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ হৈ পৰিছে চৰকাৰ বেচৰকাৰী কাৰ্যালয় বন্ধ হৈ পৰিছে আজি 2 বজাৰ লগে লগে আৰু সন্ধিয়া 6 বজাৰ পৰা নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে ৰাজ্য চৰকাৰৰ নতুন এছঅপি অনুসৰি 2 বজাৰ লগে লগে সকলো দোকান পোহাৰ বন্ধ কৰাৰ নিৰ্দেশৰ পিছতেই মহানগৰ বিভিন্ন অঞ্চলৰ লগতে নাৰেংগীটো বন্ধ হৈ পৰিল সকলো ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্দেশনা নমনা ব্যৱসায়ীসকলৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী এই সন্দৰ্ভত নুনমাটিৰ পৰা আমাৰ সংবাদদাতা অজয় বৰ্মনৰ এক প্ৰতিবেদন নিশ্চয়কৈ ৰাজ্যত প্ৰতিদিনে বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু ৰাজ্য চৰকাৰে যি নতুনকৈ এছঅপি জাৰি কৰিছে যে দিনত 2টা বজাৰ পৰাই দোকান পোহাৰ সকলো বন্ধ কৰিছে আৰু 6টা বজাৰ পৰা সান্ধ্যান জাৰি কৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত হৈছোঁ মহানগৰী নাৰেঙ্গী বজাৰ দেখা গৈছে আৰক্ষী প্ৰশাসনৰ তৎপৰতা দেখা গৈছে যিসমূহ ব্যৱসায়ী তেওঁলোকৰ দোকান বন্ধ কৰা নাই সেই দোকান বন্ধ কৰা সময় তৎপৰ হৈছে আৰু এই মুহূৰ্তত মই দৃশ্য দেখুৱাইছোঁ নাৰেঙ্গী বজাৰৰ যি নুনমাটি যি ভাৰপ্ৰাপ্ত এচিবি বিষয়া আছে এচিবি বিষয়াজনে তন্নতন্নকৈ নুনমাটি অঞ্চলৰ নুনমাটিৰ সমগ্ৰ অঞ্চল পৰিদৰ্শন কৰিছে আৰু তেওঁ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান এই মুহূৰ্তলৈকে দোকান বন্ধ কৰা নাই তেওঁলোকে তেওঁ দোকান বন্ধ কৰাৰ কাৰণে তেওঁৰ পৰা কিছু কথা জানিব দাদা কি ক'ব মানে কেনেকুৱাকৈ চলিছে আজি এতিয়া নতুন আমাৰ যিটো গাইডলাইনছ আহিছে সেইমতে আমি কাম কৰি আছোঁ কিন্তু 2টা বজাৰ পৰা আমাৰ যিটো বন্ধ দিছে লকডাউন দিছে আৰু সেইমতে আমি কাম কৰি আছোঁ এতিয়া সম্পূৰ্ণ অঞ্চলটো বন্ধ হৈছে এই মুহূৰ্তত চাওক এতিয়া নতুন আহিছে যি গাইডলাইনখন আৰু সেই গাইডলাইনত যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ আৰু এতিয়া মই ক'ব পাৰোঁ যে 90% আমাৰ এইটো বন্ধ হৈ গ'ল দেখা গৈছে কিছুমান মানুহ এতিয়াও সচেতন নাই তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ কঠোৰ কিবা হৈছে নেকি আৰু কি চাওক এতিয়া আমি কঠোৰ পদক্ষেপ ল'ম আৰু যিবিলাক দোকানৰ গৰাকী দোকানবিলাক খোলা ৰাখে তেতিয়া তেনে গৰাকীৰ বিৰুদ্ধে আমি কেছো ফাইল কৰি আৰু সেইবিলাকক আইনগত ব্যৱস্থা লোৱা হ'ব ধন্যবাদ জনাইছো হয় নিশ্চয়কৈ আৰু এনেদৰে দেখা গৈছে যে মহানগৰীৰ বিভিন্ন অঞ্চলৰ লগতে নাৰেংগীটো আৰক্ষী প্ৰশাসনৰ কঠোৰ তৎপৰতা দেখা গৈছে আৰু সমগ্ৰ দেশতে কৰোনা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সমগ্ৰ ৰাজ্যৰ লগতে সমান্তৰালকৈ তিনিচুকীয়া জিলাটো প্ৰায় 800 ঘৰ অতিক্ৰম কৰিবলৈ ওলাইছে কৰোনা আক্ৰান্তৰ সংখ্যাই কভিডৰ সংক্ৰমণৰ ফলত চৰকাৰৰ যি নতুন এছঅপি জাৰি কৰিছে সেই এছঅপিৰ প্ৰতি লক্ষ্য ৰাখি তিনিচুকীয়া জিলাৰ আৰক্ষী সকলো দোকান পোহাৰ বন্ধৰ বাবে আহ্বান জনাইছে পূৰ্বৰ তুলনাত তিনিচুকীয়া আৰক্ষী অধিক কঠোৰ হোৱা পৰিলক্ষিত হৈছে উলংঘাকাৰীৰ বিৰুদ্ধে ইয়াৰ তিনিচুকীয়া আৰক্ষীৰ এয়া মাইকযোগে তেওঁলোকে সকলোকে সতৰ্কবাণী প্ৰেৰণ কৰিছে 2 বজাৰ লগে লগে সকলো বন্ধ কৰিবলৈ যিহেতু তিনিচুকীয়া হৈছে এখন বাণিজ্যিক চহৰ আৰু গতিকে বাণিজ্যিক চহৰত ব্যৱসায়ীসকলৰ বাবে যথেষ্ট ব্যৱসায় চহৰখন তিনিচুকীয়াখন ব্যস্ত হৈ থকা পৰিলক্ষিত হয় দুপৰীয়াৰ সময়ছোৱাত গতিকে এনেদৰে মাইকযোগে সকলোকে আহ্বান জনাইছে কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন অতি শীঘ্ৰেই অৰ্থাৎ 2 বজাৰ লগে লগে যাতে সকলোৱে নিজৰ দোকান পোহাৰ বন্ধ কৰে তাৰ বাবে এনেদৰে আহ্বান জনোৱা হৈছে তিনিচুকীয়াটো আমার উপর যাবে
সমগ্র রাজ্যত বর্তমান করোনা ভাইরাসে এক ভয়াবহ রূপ ধারণ করেছে। সমান্তরালক তিনিচুকীয়াতো প্রায় আজির ভাগত তিনিচুকীয়াত ইতিমধ্যে তিনিচুকীয়া জেলার প্রায় 800 ঘর অতিক্রম করবলে উলাইছে করোনা ভাইরাস। আর মই এই মুহূর্তে তিনিচুকীয়ার দৃশ্য দেখাব বিচাৰিছো। আর সরকারের যে নির্দেশ, যে নতুনকে এসিপি যে যাকালি সরকারে নির্দেশ দিছে, এই এসওপি মতে যেহেতু আজি 2 বজাৰ পৰা ইতিমধ্যে আরক্ষীয়ে এতিয়া বর্তমান যেহেতু 2 বজাৰ পৰা দোকান পোহর বন্ধ করবলে কোৱা হৈছে, তাৰ বাবে আরক্ষী তৎপর হয়ে পড়েছে। আর এই মুহূর্তে দেখা গৈছে আরক্ষীয়ে এনাউন্স করে আছে যে বন্ধ করব লাগে দোকান পোহর। আর যেহেতু সরকার ভয়াবহতা, সেই ভয়াবহতা রোধ করবর আজি সরকারে এনেদরে ইয়াত আজি এনেদরে সরকারে নতুন নির্দেশ জারি করেছে। তিনিচুকীয়াতো দেখা পাওয়া গেছে এতিয়া সরকার আরক্ষী তৎপরতা হওয়া, আর সরকার নিজে মধ্যে এই মুহূর্তে যে দোকান পোহর বন্ধ করবলে আহ্বান জানাইছে, সেই দৃশ্য মই বর্তমান নিউজ18 দর্শক দেখাব ওলাইছো। আর তিনিচুকীয়াত এই মুহূর্তে আতঙ্ক সৃষ্টি হয়েছে কোভিড-19, যেহেতু দেখা গৈছে যে AIUDFৰ বিধায়িনী দলৰ নেতা নিৰ্বাচিত বদৰুদ্দিন আজমলৰ উপস্থিতিত বিধানসভাৰ বিভিন্ন কমিটিৰ নেতা নিৰ্বাচিত কৰা হৈছে। ডেপুটি লিডাৰ ঢিঙৰ বিধায়ক হাজী আমিনুল ইছলামক নিৰ্বাচন কৰা হৈছে। বিধায়িনী দলৰ সম্পাদক নিৰ্বাচিত হয় ভৱানীপুৰ সমষ্টিৰ বিধায়ক ফণি তালুকদাৰ। চিফ হুইপ হাফিজ ৰফিকুল ইছলাম পশ্চিম বিলাসীপাৰা সমষ্টিৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে হাফিজ বছিৰ কাছিমী। আমার সংবিধানে কই আছে এইটা মানিব লাগিব, আমি এটা গ্রহণ করছো, ওয়েলকাম করছো, মাথা পাতি নতুন করে লইছো। এটা এটা কটা রেকর্ড হয়েছে আমার 8 জন বিধায়ক আমার জনতার ম্যান্ডেট তো মানি। পূর্বতে খবর সরছে যে সমাজে বিপুল বর্মন, বিপুল আপনার পা অধিক জানিব বিচারছো এখন ভাত সব। এই মুহূর্তে ডাঙর খবরটি হল যে অসম বিধানসভার যে AIUDFৰ বিধায়ন দলের বৈঠক চলি আছে, আর যতর মুরব্বী সুপ্রিমো ধুবুরী সমষ্টির সাংসদ মৌলানা হজরত বদরুদ্দিন আজমল আর তেখেতর উপস্থিতিত AIUDFৰ বিধায়ন দলের নেতা পুনর্বার নির্বাচিত হয়েছে পশ্চিম বিলাসীপাড়া সমষ্টির বিধায়ক হাফিজ বছির আহমেদ কাশিমী। তেখেতে 2006 চনতো তেখেতে বিধায়ন দলের নেতা আসে, 2011 চনতো বিধায়ন দলের নেতা আসে, আর 2016 চনতো তেখেতে বিধায়ন দলের নেতা আসে। পুনের চতুর্থবারের কারণে তেখেতে AIUDFৰ বিধায়ন দলের নেতা নির্বাচিত হয়েছে। এই মুহূর্তে মানে নিউজ18 অসম দর্শক জানালো, আর আজমল ডাঙরিয়ার আমি কিছু সময় আগতে তেখেতৰ ইন্টারভিউ লৈছিলোঁ। তেখেতে কৈছিলে যে ৰাইজৰ মেণ্ডেট মই মানি লৈছোঁ, আৰু আমাক বিৰোধীত বহিব দিছে কাৰণে আমি গঠনমূলক যি বিৰোধী হিচাপে আমি চৰকাৰখনক সহযোগ কৰি যাম, ৰাইজৰ হৈ মাত মাতিম, ৰাইজৰ বিভিন্ন ইস্যুৰ কথা আমি সদনৰ মজিয়াত আমাৰ 16 গৰাকী বিধায়ক, আৰু যদি আমি মহাজোঁটৰ কথা কওঁ তেনেহ'লে 50 আৰু অখিল গগৈ 51 গৰাকী আমি ৰাইজৰ হৈ আমি এইটো গ্ৰহণ কৰিছোঁ, ৱেলকাম কৰিছোঁ, মাথা পাতি নতুন কৰি লৈছোঁ। এটা কথা ৰেকৰ্ড হৈছে আমাৰ 8 জন বিধায়ক প্রথমবার, যে বিধায়ক আমিনুল ইসলাম তেখেতে এই দায়িত্ব।